ৰঙিয়া 2 নম্বৰ ৱাৰ্ডৰ ষ্টেচনৰ সমীপত মৃতদেহ উদ্ধাৰ। নলা এটাত পৰি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো। পুৱাৰ ভাগত প্ৰাতঃ ভ্ৰমণলৈ যোৱা লোকে দেখা পায় মৃতদেহটো। নলা এটাৰ জংঘলত মুৰগুজি পৰি থকা অৱস্থাত উদ্ধাৰ হয় পুৰুষৰ মৃতদেহটো। লোকজনৰ পিন্ধনত আছিল এটা টি শ্বাৰ্ট আৰু হাফ পেণ্ট। প্ৰত্যক্ষদৰ্শীয়ে লোকজনক হত্যা কৰি পেলাই থোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে। ভাঙা চোৰা গীতা বটলাইছি, বটলাওঁতে আমাৰ এটা এটা বাইদেউ আছে, তাতে এটা বিয়াই আছে, সেই বিয়াইটোক কৈছোঁ, বিয়াইটো দেখাব লাগে, বিয়াইটো দেখাব আমাক মাতছে। এতিয়া মানুহে কিবা কৈছে না কি কৈছে আমি কৈ পেলাই নাজানো।